গাইজ আমি মৃত্যুঞ্জয় গৈ আছোঁ আৰু গৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়া জোচ নাইকিয়া হৈ গৈছেগে এই মৃত্যুঞ্জয়টো ইয়াৰ পৰা ধুনীয়াকৈ দেখি থাকি আমি গৈ আছোঁ দেখুৱাই আছোঁ গতিকে অলপ স্পীড ব্ৰেকাৰ পাইছোঁ আৰু ধুনীয়া ল'ৰাটো কিনো মাহীটো কেনি গ'ল ল'ৰাটো কিনো গ'ল ধুনীয়া ল'ৰাটো কিনো হ'ল ধুনীয়া হাঁহিটো কেনে গ'ল পঢ়া ল'ৰাটো কিনো হ'ল চিন্তা কৰি অ' মাই গড পাই গ'লোহি এইটো গাড়ী ভিতৰৰ পৰা মিহিমিহিকৈ দেখি থাকি সেইটো চাওক বাহিৰৰ পৰা ভিতৰৰ পৰা অলপ অলপ এইটো আমাৰ নগাঁৱৰ যিটো শিৱলিংগটো মৃত্যুঞ্জয় মন্দিৰ বুলি কয় ফাইনেলি আমি উপস্থিত হ'লোহি আৰু আপোনালোকক ভালদৰে দেখুৱাবলৈ চেষ্টা চলাম মই চেষ্টা চলামহে আহিছে চেষ্টা কৰি আছোঁ চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে স্কিপ নকৰাকৈ আমাৰ মৃত্যুঞ্জয় মন্দিৰ খালী ভৰি আহিবলৈ লগা খালী ভৰি অহাৰ কাৰণে একে পিন্ধিছে ন মানুহ কম আছে সিফালেহে আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কৈতে হেৰি চবেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নামটো পাহৰি পুনম ব্লগছ পুনম ব্লগছ চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কমেণ্ট শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডবিলাক আৰু আপোনালোকে মৃত্যুঞ্জয় মন্দিৰ চোৱা নাই যদি চাব কিন্তু চবেই চালা আমিহে চোৱা নাই আমি চালোঁ আকৌ এবাৰ আহিছোঁ আকৌ আহিছোঁ বাই চাওক এয়া আৰু আছে দোকান এইবোৰ দোকান আৰু সেয়া ইমান প্ৰকাণ্ড যাৰ যি মন গৈছে চব পৰি আছে আৰু য'ত ত'ত ৰখি ৰখি চবফালে মানুহ মই পৰিৱেশ কি ধুনীয়া পৰিৱেশ চাওঁ এইটো কেইটা আছে খুৰী ওঠৰটা ঊনৈছটা বিশটা একৈছটা বাইছটা তেইছটা চৌবিছটা পঁচিছটা ছাব্বিছটা সাতাইছটা আঠাইছটা ঊনত্ৰিছটা ত্ৰিছটা একদম ত্ৰিছটা আছে ইয়াত ত্ৰিছটা আছে চিৰি সেয়া Thank you.
গাঁৱৰে মানুহ থাকে যিবিলাক ইনে ইনে য'ত ত'ত বহি ফুৰিছে বহি ফুৰিলে অংশবিলাকে কথা পাতিছে জলফা চিপছ খাবা খাবা গাইছ আমি গোটেইখন বাহিৰত ঘূৰিলোঁ এতিয়া আমি ভিতৰলৈ গৈ আছোঁ সবহা মই ভিতৰত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মৃত্যুঞ্জয় মন্দিৰৰ ভিতৰত যিহেতু চাকি জ্বলাবলৈ নিদিয়েতো আমি ইয়াতে জ্বলাবলৈ আহিলোঁ বাহিৰতে এয়া মাহঁতে জ্বলাবলৈ ধৰিছে আৰু মই বৰমাহঁতে জ্বলাই আছে ৰাতি পৰিৱেশ মৃত্যুঞ্জয় মন্দিৰৰ এইবোৰ হৈছে দোকান আৰু আমি দোকানবোৰ চাবলৈ আহিছিলোঁ আৰু মা হেৰাইছিলে অলপমান সেইকাৰণে বিচাৰি আহিছিলোঁ ইয়াত বিচাৰি বিচাৰি আহোঁতে ইয়াত দেখিলোঁ দোকানত বহি আছিলে ময়ো সোমাই দিলোঁ আৰু কোনে খুৱাইছে তহঁতক কোনে খুৱাইছে তই খুৱাইছ মই খাবলৈ নাপালোঁ তহঁতে খাই দিলি চাল্লা খাই খুব খোৱা মানুহ কি বুলি কয় কৰি কৈ দিয়া খ কু আ যিটো আমাৰ চুপহি ন চুপহি অ বুলি কৈ দিয়া তোৰ মানে হেৰি হেৰিটো যোৱাই নাই কোমল চাউল খোৱাৰ তই খুব খোৱা তোৰ চাৰ্জতে হেৰিটো লাগিলে তোৰ কিমান আছে ক মোৰ কিন্তু 51 আছে তোতকৈ বেছি দেখিলি মই ধনী ৰাতিৰ পৰিৱেশ এটা ঘৰমুৱা অৱস্থাত আছো আমি বহুত দুখ লাগিছে মাদাৰৰ হাত কাটি দিলোঁ মই গাইছ ঘৰ পাবলৈ আমি আৰু অকণমান বাকী আৰু আমাৰ বাছৰ অৱস্থা এয়া মাৰ টোপনি আহি গ'ল ফুলে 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 এইফালে উঠি আছে আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই যথেষ্ট আনন্দ পালে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে কৈ দিব এটা লাইক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগত থকা বেল আইকনটো প্ৰেছ কৰিব ধন্যবাদ